Tommy. Rủ lên khai nó là bắt này. Rủ lên last coi chứ. Này này này, cô nô này khai cụ thể vì là bà lo ấy. Ami sana. Guys, aro moi asu bortoman babul dor malikor ghor sador upor aro iman dhuniya dhuniya phul lagai thase ya dekhise aro ei phale dekhise bilak ghor bilak ase pis phale mu bekot aro aji din tu mane borbat hoi gol borokhun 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 difut aji din tu borokhun di ase pura aro ei phale dekhise rubul ase etu rubul girlfriend logot busy kot pati pati kono aro ei phale etu babul ase etu babul aro apnalok bosela dekhasi ya ghor keneke banaise etu dekhai asu aro ya sok ya etu ghor banaise keneke sok etu tin tola ghor sok এক দুই তিনি সো তলত চক লেন্ড স্লাইডিং হয়ে থাকে আর মাটি নাই চক সেই যদি খহি আহে খহি পড়ি ইয়াত ডাইরেক্ট ইয়াত পড়ব সো নিজে ভাবক মানুষের কোনো সজাগতা নাই কোনো নিরাপত্তা নাই নিরাপত্তার প্রতি কোনো মানে একদম ভাবুকি আহি আছে তথাপিতো বনায় আছে লাগে মানে মানুষের ঘর পৃথিবীর আটাইতকৈ অভাবী জীবটোই হয়েছে মানুষ কি কম আর মানুষের কথা এয়া চাও পরিবেশটো ওয়াও কি ধুনিয়া লাগিছে চাওক না ওহো হয় দেখিছে ইয়াত মাটির অভাব হয় সেইটো কথাটো হয় কিন্তু যদি মানুষের কোনো নিরাপত্তাই নাই তেনহলে এনে ঘর বনায় লাভ তো কি আসলে মানে সেইটো মেইন কথা আর আজি মানে বরষুণে গোটেখিনি পন্ড দি দিলে দেখিছে একদম রাতেপরপরা বরষুণ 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 কোথাও ওলাই যাওয়া নহল যাম ভাবিছিল এটুকুরা বহুত ধুনিয়া ঠাই আছে ইয়াত শিলনি বলে কয় সো তাত যাম বলে ভাবিছিল কিন্তু যাওয়া নহল এতিয়া এখন ওসরতে পার্ক এখন আছে সো সেই পার্কখনলৈকে আপোনালোকক লৈ যাম বলে ভাবিছো ওলাই লগে আর ইভিনিং কৈছো যেহেতু এটা মানে পাঁচটা বাজি গল রাতেপরপরা বরষুণ দি থাকলে অবস্থা পন্ড শেষ মানে আজি দিনটো বরবাদ সো এটা পার্কলে যাও আপনাদেরকে লৈ যাও আহক ও এটা আমার ইয়া ওলাই হৈ গলে ফলে রবুল ওলাই ললে আর এই সাইডে যে বাবুল আছে ই ওলাই ললে আর এটা আমি গৈ আছো গম পাবো ভিডিওটো চাই থাকক সো হাই হ্যালো নমস্কার বন্ধুসকল ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল নিয়রনীল অনুমতি দিব খুলিব পাহৰি গৈছিলো কথাটো আৰু এইটো এটা স্টেচিউ আছে আমাৰ পিছত চাওক কি ধুনীয়া স্টেচিউ আৰু এতিয়া টাউনলৈ যাম টাউনত কি কি কৰো কিমান উন্নত হৈছে সকলোখিনি দেখাম ভিডিঅটো চাই থাকক আৰু এইটো চাওক নতুনকৈ বনাই আছে টাউন হল সো টাউন হলটো ওপেনিং করা নাই ওপেনিং করব আর খুব কম দিনের ভিতরতে এই দুটা রুবুল বাবুল আগত গৈ আছে এখন হয়েছে ডিফুর টেন্ট এটা টেন্ডত সোমাবলে আমি গৈ আছো ডিফুর টেন্ডত সোমাম কি কি বস্তু আছে আপনার দেখাম বলো টেন্ট সো এটা আমি টেন্ডলে উঠে যাব বলো আমি ইয়া ডিফুর ইয়াত সোমাই আহিলো টেন্ডত আর এই শার্ট টার্ট আছে শার্ট লাগিব নাকি কারবাক লৈ লোক বহুত ধুনিয়া ধুনিয়া শার্ট আছে আর ইয়াত আছে বহুতো জিন্স সো জিন্স লাগিলে লব পারে দাম অনলি 599 আর বহুত ধুনিয়া ধুনিয়া এইবিলাক টি শার্ট আছে সব এটো লং টি শার্ট ভাল লাগিছে অনলি 299 হয় ভাল লাগিছে ঠান্ডা দিনত পিন্ধিবলৈ ভাল লাগিব এটো আর এইবিলাক আছে হাফ প্যান্ট সো হাফ প্যান্ট লব পারে ধুনিয়া ধুনিয়া হাফ প্যান্ট আছে আর ইয়াত এইবোৰ বিভিন্ন ধরনের গরম কাপড় আছে গরম প্যান্ট সো ঠান্ডা দিনত এইবিলাক লাগিব সো এইকেইটা লৈ বাবুলে ট্রায়াল কৰিব গৈ আছে ট্রাই কৰি চাব যদি ভাল লাগে লব তেতিয়া তাৰ যদি হৈ যায় বাবুল কি লৈছা কোনটা লৈছা হ্যাঁ হ্যাঁ সো এইবিলাক চাওক শার্ট টার্ট আছে সকলোবিলাক এয়া হৈছে ডিফুর ট্রেন্ড সো বাবুলে ইয়াত ট্রাই কৰি আছে আৰু চাওক এইটো মই আৰু পেটটো ওলাই গৈছে কি কব এইটো বাবুলে ইয়াত ট্রাই কৰি আছে ট্রাই কৰি লওক বাবুল কিবা ল'লা নে বাবুলৰ গা গুণালে ওলাই গুচি আহিলে ইমান গোন্ধ মানে থাকিব নোৱাৰি ৰুবুল কিমানে গান ট্রেন্ডৰ পৰা ওলাই যাম নহয় ওলাই আহিলোৱে আৰু চাওক ডিফু ৰাতিৰ পৰিৱেশটো
এতিয়া এখন পাই গলো rooftop restaurant সো কিবা এটা খাই লও ভিতৰ লৈ যাম আমি বৰ্তমান rooftop restaurant লৈ হুমাই আহিছো বলৈ যাম আৰু ইয়াতে দেখিছো এবিলাক কিবা ও এটা কাখন হয় টিঙৰ হয় এবিলাক কিবা মূৰ্তি আছে সো আমি এটা হুমাই আহিলো ইয়া rooftop restaurantত সাও কি ধুনিয়া এটা পৰিবেশত আছে restaurantখন ওয়াও সো ভিতৰ লৈ যাম আৰু ইয়াৰ পৰা সাও ডিফু টাউনখন তললৈ এয়া চাওক এইখন হৈছে টেনখন যিখনত আমি সোমাম কৈছিলোঁ আৰু এয়া চাওক এইখন এখন জুলনা আছে চ' জুলনাখনত গৈ অলপ বহোঁ জুলনা চ' আমি বৰ্তমান এয়া সোমাই আহিলোঁ দেখিছে এনেকৈ জুলনা খেলি থকাৰ আগতে ইউনিভাৰ্চিটিত পঢ়া সময়খিনি বহুত মনত পৰে আমি যেতিয়া ইউনিভাৰ্চিটিত পঢ়ি আছিলোঁ তেতিয়া ইয়াত ৰেষ্টুৰেণ্টখনত আহোঁ হ'লে rooftop ৰেষ্টুৰেণ্ট আৰু আপোনালোকো আহিব পাৰে এখন ৰেষ্টুৰেণ্টত ডিপু আহিলে চ' ভাল লাগে ইয়াত বিভিন্ন ধৰণৰ অৰ্কিড আছে অৰ্কিডসমূহ ভাল লাগে আহি অৰ্কিড উদ্যান বুলিয়ে ক'ব পাৰি এখন আৰু ডিফুৰ মানে ভাল ৰেষ্টুৰেণ্ট rooftop বুলি ক'লে সকলোৱে চিনি পায় এফালে আছে ভিতৰলৈ তাত গৈ কিবা এটা খাম চাওক আৰু ক'ত ক'ত যাব পাৰোঁ দেখাই থাকিম চ' ব'লক এফালে অলপ ওলাই যাওঁ আৰু এইবিলাক অৰ্কিডবিলাক অলপ দেখালোঁ আপোনালোকক কি কি অৰ্কিড আছে এইবিলাক চাওক ইয়াত ফুলৰ কিমান ধৰণৰ কালেকশ্যন আছে এইবিলাক ফুল চাওক ওহো দিনত থকাহেঁতেন বহুত ধুনীয়াকৈ দেখাব পাৰিলোঁ হয় এতিয়া আন্ধাৰ হৈ আছে যিহেতু দেখাব নোৱাৰিম ভালকৈ আৰু চাৰিওফালে এনেকৈ কেৱল ফুল আৰু ফুলেই আছে এইটো চাওক এটা ঘৰ কাঠপেঞ্চিলৰ আকৃতিত কাঠপেঞ্চিল এইবিলাক চ' ভাল লাগিছে দেখি এইখন এখন ডিফুৰ মানে বহুত দামী ৰেষ্টুৰেণ্ট হয় আৰু এতিয়া আমি বাহিৰলৈ ওলাই যাম চ' এয়া বাহিৰলৈ ওলাই আহিলোঁ আৰু বাহিৰলৈ ওলাই আহি এয়া চাওক ডিফু এতিয়া যাওঁ আমি ডিফুৰ বজাৰলৈ বজাৰত কি কি পায় দেখাম ডিফুৰ বজাৰ এয়া এতিয়া আমি তাৰ পৰা আহিলোঁ আৰু এতিয়া বজাৰৰ মাজলৈ গৈ আছোঁ বজাৰৰ মাজত কি কি আছে ডিফুৰ সকলোখিনি দেখাই যাম কি কি লওঁ ৰুমুল মাংস ল'ব নেকি ল'ম বুলি ভাবিছোঁ অঁ ত' মাংস ল'ব লাগিব বনাবলৈ এইবিলাক আছে বজাৰ খেলনা সামগ্ৰী কিবা কিবি আছে আৰু এইডোখৰ পৰা চব্জি বজাৰ ষ্টাৰ্ট ত' চব্জি বজাৰত এতিয়া সোমাই যাওঁ চব্জি বজাৰত যাওঁ এয়া দেখো চব্জি বজাৰ আপোনালোকে দেখিবলৈ পাইছে চব্জি এইফালে আছে সম্পূৰ্ণ মাইকী মানুহে দিয়া ডিফুট বজাৰ চ' মাইকী মানুহৰ বজাৰ আছে এইখন আৰু এইখন বজাৰৰ প্ৰধান বিশেষত্বটো হৈছে যে মানে একেবাৰে থলুৱা যিবিলাক শাক পাচলি সেই শাক পাচলিসমূহ ইয়াত পোৱা যায় যিবিলাকত সাৰ একেবাৰে প্ৰয়োগ কৰা নহয় আৰু এয়া চাওক ভোট জলকীয়া এতিয়া যাম আমি মাছ আৰু মাংসৰ বজাৰলৈ এইবিলাক মাছৰ বজাৰ ৰুবুল এইটো সোমাই গৈ আছে মাছ মাছ বিভিন্ন ডাঙৰ ডাঙৰ মাছ ডাঙৰ ডাঙৰ বহুত ডাঙৰ ডাঙৰ মাছ আমি মাছ নলওঁ আমি মাংস ল'ম চ' মাংস ল'বলৈ গৈ আছোঁ এতিয়া আমি এতিয়া বজাৰ কৰি ওলাই আহিলোঁ আৰু দেখালোঁ আপোনালোকক ডিফুৰ মাছ বজাৰ সকলোবিলাক বজাৰ দেখালোঁ মাছ মাংসৰ পৰা ধৰি ফল মূলৰ পৰা ধৰি সকলোখিনি আৰু এইখন হৈছে ডিফুৰ বিগ বাজাৰ নহয় বাজাৰ ইণ্ডিয়া আছিলে ন বাজাৰ ইণ্ডিয়াটো বিগ বাজাৰ এতিয়া এম বাজাৰ এতিয়া চানা খাবলৈ লৈছোঁ ইয়াৰ চানা বনাই আছে ডিফুত চানা খাই চাওঁ কেনেকুৱা লাগে ডিফুৰ চানা এয়া দাদা বনাই আছে চানা বাবুল চানা লৈছা চানা পিছফালে কি আছে এখন মেইন বস্তুটো ৰুবলৈ খাই নহয় ল'বা নেকি ৰুবলৈ লাজ কৰিছে নাই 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 কোনেও নাখায় গোটেইবিলাক ভাল হয় ইয়াত আমি চানা খাওঁ চ' চানা বনাই আছে ইয়াত দেখিছে চানা খাওঁ তাৰপিছত একেবাৰে ৰুমত গৈ মাংস খামগৈ ন বাবুল মাংস মেইন এতিয়া আমি আহি পাই গ'লোঁ ৰুম বহুত ভাগলাই গৈছে আৰু ৰুবুলে মাংস আনিছে বনাব এতিয়া তাৰপিছত খাওঁ আপোনালোকক দেখাম বাবুলে এয়া মাংস ভাজি আছে এয়া মাংস এতিয়া বাবুল কি মাংস আনিলা ব্ৰইলাৰ চ' এতিয়া মাংস খাম আৰু আপোনালোকে চাব যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব গৈছিলোঁ পাৰ্কত ভিডিঅ' বনাবলৈ কিন্তু হ'লগৈ কি দেখিলে আপোনালোকে আৰু ডিফুত বহুতো ধুনীয়া ধুনীয়া ৰেষ্টুৰেণ্ট আছে প্লাছ শ্বপিং মল আছে সকলোবিলাক আছে আপোনালোকক আজি দেখালোঁ যিমান পাৰিলোঁ ত' আজিলৈ বাই বাই ধন্যবাদ জয় অসম জয়